গোসাঁইঘৰ অতিকৈ ভিতৰুৱা তথা পিছপৰা ভাওৰাগুৰি ৰাজহ চকৰ অন্তৰ্গত মোৱামাৰী গাঁৱৰ এইজন বাসিন্দা। দৰিদ্ৰতাই কোঙা কৰা পাঁচজন সদস্যযুক্ত পৰিয়ালটোলৈ নামি আহিছে এক দুৰ্যোগ। দিন হাজিৰা কৰি কোনোমতে পেটে ভাতে জীৱিকা নিৰ্বাহ কৰা বডিঅ' জামান শ্বেইখ বিগত ডেৰ দুই বছৰ ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকাৰ কথা পোহৰলৈ আহিছে। আৰ্থিকভাৱে অতিকৈ দুৰ্বল এই পৰিয়ালটো নিজৰ সা সম্পত্তি বিক্ৰী কৰি কিছুদিন পূৰ্বে অৱস্থা সংকটজনক হোৱাত ভুক্তভোগী ৰোগীজনক বঙাইগাঁও লোৱাৰ আছাম হস্পিটেলত ভৰ্তি কৰা হৈছিল। যদিও চিকিৎসকে উন্নত চিকিৎসালয়ৰ বাবে গুৱাহাটী কেঞ্চাৰ হস্পিটেলত ভৰ্তি কৰাৰ নিৰ্দেশ দিয়ে। নমস্কাৰ, বৰ্তমান সময়ত মই উপস্থিত আছোঁ গোসাঁইগাঁও মহকুমাৰ অন্তৰ্গত মহামাৰী নামৰ এখন গাঁৱত। গাঁওখন অতিকে ভিতৰুৱা আৰু এই মহামাৰী গাঁৱত এজন বডিউ জামান নামৰ এজন ব্যক্তি স্থানীয় বাসিন্দা মহামাৰীৰ, আৰু এই মানুহজন বিগত বহু বছৰ ধৰি হট কেঞ্চাৰত ভুগি আছে আৰু যিখিনি সা সম্পত্তি আছিল গোটেই সা সম্পত্তি বিক্ৰী কৰাৰ পিছত যিখিনি পৰ্যাপ্ত পৰিমাণৰ চিকিৎসা পাব লাগিছিল সিহঁতৰ যিটো চেষ্টা অব্যাহতি ৰাখিছে আৰু এই বেমাৰে সিহঁতক আৰ্থিকভাৱে জোৰণীয় কৰি পেলাইছে। বৰ্তমান আমি সিহঁতৰ ঘৰত উপস্থিত আছোঁ আৰু আমাৰ লগত আছে পেচেণ্টজন। চ' আমি এওঁৰ লগত এওঁৰ যিটো দুৰ্দশা, পৰিয়ালৰ যিটো দুৰ্দশা, পৰিয়ালবৰ্গৰ লগত অলপ কথা বতৰা যোগাযোগেদি বস্তুখিনি দাঙি ধৰিবলৈ চেষ্টা কৰিম। মই ৰাইজৰ আগত বহুত অনুৰোধ কৰি কৈ আছোঁ, জাতিজন মোক মৰা মানুহখিনি ৰাইজে যেনখানে কিছুখানি সহায় কৰে, আৰু আৰু ডাক্তৰ বাবু হেমন্ত বিশ্ব শৰ্মাক কৈ আছোঁ, সিহঁতেও সহায় নকৰিলে মই বাচিব নোৱাৰিম। ৰোগীজনক সুস্থ কৰি তোলাৰ স্বাৰ্থে আত্মীয় তথা স্থানীয় দল সংগঠনে ইতিমধ্যে সৰ্বশ্ৰান্ত হোৱা পৰিয়ালটোৰ হৈ আৰ্থিক সাহায্যৰ বাবে গুৱাহাটী টাইমছৰ জৰিয়তে অনুৰোধ জনাইছে। ইচ্ছুক ৰাইজে এই সন্দৰ্ভত ৰোগীজনক আৰ্থিক সাহায্যৰ নামত এছ বি আইৰ একাউণ্ট 3525320-8423 নম্বৰ আৰু এছ বি আই N00130090 নম্বৰৰ IFC কোডত প্ৰেৰণ কৰিব পাৰিব। লগতে অধিক তথ্যৰ বাবে ভুক্তভোগীৰ আত্মীয়ক 8133078755 বা 9957443283 নম্বৰত যোগাযোগ কৰিব পাৰিব। স্থানীয় ৰাইজ হিচাপে আমি আজি সকলো সংগঠনৰ পৰা আমি যিখিনি হেল্প কৰিব লাগে কৰিলোঁ, আৰু ৰাইজৰ পৰা কালেকশ্যন কৰি আমি যিখিনি এই দৰিদ্ৰ ফেমিলি বেমাৰী মানুহজনক আমি যিখিনি হেল্প কৰা লাগে কৰিছোঁ, আৰু লগতে আমাৰ আজি আপোনালোকৰ মানে মাধ্যমেদি আমি ক'ব বিচাৰিছোঁ অসম চৰকাৰ লগতে আমাৰ স্বাস্থ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক, আপুনি যেনে তেনে আমাৰ এই বেমাৰী দৰিদ্ৰ ফেমিলিক যাতে অলপ অনুদান দিয়ে, আৰু লগতে আমি তাৰ লগত থিয় দিয়াৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ।